নমস্কাৰ মই ডক্টৰ সবিতা লাস্কাৰ এগৰাকী স্ত্ৰী আৰু প্ৰসূতি ৰোগ বিশেষজ্ঞা আকৌ এবাৰ আপোনালোকৰ মাজলৈ আহিছো আপোনালোকে বিচৰা এটা বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ আজি আমি আলোচনা কৰিম ওভুলেশন কিটৰ ওপৰত যে ওভুলেশন কিটটো আমি কেনেকৈ ব্যৱহাৰ কৰিব লাগে কোন সময়ত ব্যৱহাৰ কৰিব লাগে আৰু তাৰ ৰিজাল্ট আমি কেনে ধৰণে ইন্টাৰপ্ৰিট কৰিব লাগে এই সকলোবিলাকৰ বিষয়ৰ ওপৰত আজি আমি খৰচেৰে আলোচনা কৰিম আহক তেনেহলে আজি আমি আলোচনালৈ আগবাঢ়ো ওয়েলকাম টু সুবৰ্ণালী ওভুলেশন কিটৰ ওপৰত আলোচনা কৰাৰ আগতে প্ৰথমতে জানো হক আমি ওভুলেশনটো কি হয় আগতে বহুতবাৰ ভিডিঅ'ত মই কৈছো যে ওভুলেশনটো আসলে কি হয় প্ৰত্যেক মাহে মাহে মহিলাগৰাকীৰ এটা এগ ৰিলিজ হয় সেটোকে আমি কওঁ ওভুলেশন আৰু সেই ওভুলেশনটো হোৱাৰ সময়ত ওভুলেশন হোৱাৰ 5 দিন আগৰ পৰা আৰু ওভুলেশন হোৱাৰ এদিন পিছলৈকে ফাৰ্টিলিটি যেটো টাইম হয় মহিলাগৰাকীৰ গৰ্ভধাৰণ কৰাৰ ক্ষমতাটো যেটো হেতু বহুত হাই থাকে সো সেইখিনি সময় যদি আপোনালোকে ফিজিক্যাল ৰিলেশন কৰিব পাৰে শাৰীৰিক মিলন কৰিব পাৰে তেতিয়া হলে কি হ'ব আপোনালোকৰ গৰ্ভৱতী হোৱাৰ চান্সটো সবতছে হাইয়েষ্ট থাকে সো এইখিনি এই ওভুলেশন পিৰিয়ডটো উলিয়াবৰ কাৰণে আমাৰ হাতত বহুত কেটা পদ্ধতি আছে কিছুমান আমি ফিজিক্যাল কিছুমান আমাৰ বস্তু আছে যেটো আমি গম পাম মই আগতে যে দুটা ভিডিও বনাইছো তাতো মই হেকিটা কথা কৈছো বেজেল বডি টেম্পাৰেচাৰ সাৰ্ভাইকেল মিউকাছ যেটো জুনিৰ মাজতে সিক্ৰেশন হয় হেতুৰ কিছুমান চেঞ্জেস আহে গাৰ যিবিলাক টেম্পাৰেচাৰ আছে হেতুৰ কিছুমান চেঞ্জেস আহে আৰু তাৰ লগতে আৰু এটা হল যেটো আপোনালোকে ইউজ কৰিব লাগে এই প্ৰেগনেন্সি কিটৰ নিচিনা ব্যৱহাৰ কৰিব লাগে সাধাৰণতে এটো হেতু হল ওভুলেশন কিট সো আজি আমি হেতুৰ বিষয়ে কথা পাতিম সো ওভুলেশন কিটটো দুটা ভাগত ভগা পাৰি এটাটো হল আপোনাৰ ম্যানুৱেল যেটো সেই প্ৰেগনেন্সি কিটবিলাক আমি যেনেদৰে ব্যৱহাৰ কৰো ঠিক তেনেদৰে ব্যৱহাৰ কৰিব পাৰে আৰু এটা হল ডিজিটেল যেটো আপোনাৰ মোবাইলৰ লগত সংলগ্ন কৰি এটা এপ ডাউনলোড কৰি পেলাই হেতু আপুনি কৰিব পাৰে আৰু হেতু দামটো অলপ বেছি থাকে অলমোস্ট 3000 মান ৰুপিজ ভিতৰত পৰে আৰু যেটো নরমাল যেটো ম্যানুৱেল ওভুলেশন কিট থাকে হেতু দাম সাধাৰণতে কম থাকে হেতু এৰাউন্ড 500-600 টকা মানৰ ভিতৰত আপোনালোকে পাই যাব সো আজি আমি বিশেষকৈ হেতুৰ বিষয়ে আলোচনা কৰিম ডিজিটেলটো কোনবা এদিন বেলেগে আমি আলোচনা কৰিম সো ওভুলেশন কিটটো এতিয়া আমি কোন সময়ত ব্যৱহাৰ কৰিম যে ওভুলেশন পিৰিয়ডটো আমি ভালদৰে গম পাম ওভুলেশন কিটটো ব্যৱহাৰ কৰাৰ আগতে আপুনি প্ৰথমতে জানিব লাগিব যে আপোনাৰ মেনষ্ট্ৰুৱেল সাইকেলটো মানে ঋতুস্ৰাৱৰ যেটো সাইকেল হয় হেতু ৰেগুলাৰ নে ইৰেগুলাৰ যিসকলৰ একেবাৰে ৰেগুলাৰ সাপোজ 28 দিনীয়া সাইকেল আৰু সাইকেলটো আপুনি কেনেকৈ গম পাব প্ৰত্যেক মাহে যেটো আপোনাৰ ঋতুস্ৰাৱৰ প্ৰথম দিন হেতু মাহৰ পৰা নেক্সট মাহত যেতিয়া আপোনাৰ আকৌ ঋতুস্ৰাৱ আৰম্ভ হ'ব সেই ঋতুস্ৰাৱৰ প্ৰথম দিনটো সেই তাৰ মাজৰ দিনকিটা হেতু আপোনাৰ এটা সাইকেল বুলি ধৰা হয় যেনেকৈ ধৰি লওক আপোনাৰ 1 আগষ্টত আপোনাৰ আৰম্ভ হ'ল আৰু নেক্সট আপোনাৰ আৰম্ভ হ'ল 29 আগষ্ট সো 1 তাৰিখৰ পৰা 29 তাৰিখৰ ভিতৰত আপোনাৰ কিমান দিন থাকিলে 28 দিন থাকিলে সো হেতু হ'ল আপোনাৰ সাইকেল লেংথ তাৰমানে আপোনাৰ সাইকেল লেংথটো হ'ল 28 দিন যদি আপোনাৰ একদম ৰেগুলাৰ সাইকেল থাকে তেতিয়া হলে আপুনি সাপোজ আপোনাৰ 28 দিনৰ মৰমৰে আপোনাৰ প্ৰত্যেক মাহে মাহে হয় তেতিয়া আপুনি কি কৰিব 28 দিনৰ পৰা 17 দিন বাদ দিব 28 - 17 কিমান হল আপোনাৰ 11 দিন তাৰমানে আপোনাৰ মাহেকিয়া হোৱাৰ 11 দিনৰ পৰা আপুনি এই ওভুলেশন কিটটো ব্যৱহাৰ কৰিব পাৰে এতিয়া যি সকলৰ অলপ ইৰেগুলাৰ হয় সাইকেলটো ধৰি লওক কেতিয়াবা 32 দিনৰ মূৰত হ'ল কেতিয়াবা 35 দিনৰ মূৰত হ'ল কেতিয়াবা বলে 25 দিনৰ মূৰত হ'ল তেওঁলোকে কি কৰিব কেনেদৰে ক্যালকুলেট কৰিব তেতিয়া আপোনালোকে কি কৰিব আপোনালোকে 3 মাহৰ এটা এভাৰেজ যাব লাগিব যেনে সাপোজ এদিন আপোনাৰ এবাৰ আপোনাৰ 21 দিনত হ'ল এবাৰ আপোনাৰ 25 দিনত হ'ল এবাৰ আপোনাৰ 30 দিনত হ'ল সো সেই গুটেকিটা আপুনি যোগ কৰি পেলাই তাক 3 ৰে ডিভাইড কৰিব 3 ৰে ডিভাইড কৰাৰ পিছত যেটো আপুনি পাব হেতু হ'ল আপোনাৰ এভাৰেজ সাইকেল লেংথ আৰু সেই এভাৰেজ সাইকেল লেংথৰ পৰা আপুনি 17 দিন মাইনাস কৰি পেলাই যেটো পাব সেই দিনাখনৰ পৰা আপুনি ওভুলেশন কিটটো ব্যৱহাৰ কৰা আৰম্ভ কৰিব এতিয়া আমি যেটো কেনেকৈ ধৰণে ব্যৱহাৰ কৰিব লাগে যেনেকৈ প্ৰেগনেন্সি কিট ব্যৱহাৰ কৰোঁতে আমি কওঁ যে আপুনি আৰ্লি মৰ্নিং মানে ফাৰ্স্ট মৰ্নিং স্যাম্পল ইউৰিনটো ব্যৱহাৰ কৰিব হেতু এটো ক্ষেত্ৰত প্ৰযোজ্য নহয় এটোত আমি কওঁ যে আপুনি 10টা বজাৰ পৰা 8টা বজালৈকে 10 AM to 8 PM ৰ মাজত যিকোনো সময়ত আপুনি কৰিব লাগে তাৰমানে কি হয় জানে এই ওভুলেশন কিটটো আসলে কি চাই যেনেকৈ প্ৰেগনেন্সি কিটটোত HCG হৰমন চাই এই ওভুলেশন কিটটোৱে চাই আপোনাৰ LH হৰমন বুলি এটা আমাৰ শৰীৰত এটা আছে LH হৰমনটো কি হয় লুটিনাইজিং হৰমন হেতু আমাৰ ব্ৰেইনত এটা পিটুইটাৰী গ্ল্যান্ড এটা আছে তাৰ পৰা সিক্ৰেট হয় ইমান দাঁত ভাঙা নামবিলাক আপোনালোকে মনত ৰাখিব নালাগে জাস্ট এটা হৰমন সিক্ৰেট হয় যেটো আপোনাৰ ইউৰিনত ওলাইগে ওভুলেশনৰ জাস্ট আগে তাৰমানে কি হয় যেতিয়া ওভুলেশন হয় মানে এগটো ৰিলিজ হ'বলৈ হয় সেই যেটো হৰমনটো কি হঠাৎ বহুত বাঢ়ি যায় হেতু আমি LH চাৰ্জ বুলি কওঁ আমাৰ মেডিকেল টাৰ্মছত সো সেই বস্তুটো ডিটেক্ট কৰে যে অলপকে আহি আছে হঠাৎ হি বাঢ়ি গ'ল আৰু সেই LH চাৰ্জটো হোৱাৰ সাধাৰণতে 36 ঘণ্টা মানৰ ভিতৰত 12 পৰা 36 ঘণ্টা মানৰ ভিতৰত আপোনাৰ ওভুলেশনটো হয় সো সেই কাৰণে সেই LH চাৰ্জটো যেতিয়া আমি ডিটেক্ট কৰো ওভুলেশন কিটত তেতিয়া কি হয় আমাৰ ওচৰত এটা সময় আমি টাইম পিৰিয়ডটো পাই যাওঁ যে এইখিনি সময়ত আপোনালোকে মিলন কৰিলে
যেহেতু ওভুলেশ্যন একদম সমাগত গতিকে আপোনালোকৰ চান্সেছটো খুব ভাল থাকিব সো মই কি কৈ আছিলোঁ যে ইউৰিন চেম্পলটো আপুনি কোনটো ব্যৱহাৰ কৰিব ৰাতিপুৱা 10টা বজাৰ পৰা 8টা বজাৰ ভিতৰত যেটো ইউৰিন চেম্পল সেইটো ব্যৱহাৰ কৰিব পাৰে কাৰণ কি হয় জানানে এই LH যেটো হৰমন হয় সি ৰাতিপুৱাই নোলায় কি সাধাৰণতে 10টা মান বজাৰ পৰা বেছি ভালকৈ ওলোৱা আৰম্ভ কৰে 12টা মান বজাত সি চাৰ্জটো বেছিকৈ লয় 12টা পৰা 2টা মান বজালৈকে সেইখিনি সময়ত তাৰ লেভেলটো ভাল থাকে সো সেইখিনি সময়ত কৰিব পাৰিলে বেছি ভাল এই কিটবিলাকত সাধাৰণতে 5টা বা 10টা মান এনেকুৱা ধৰণৰ ষ্ট্ৰিপ থাকে সো এই ষ্ট্ৰিপবিলাক আপোনালোকে এটা ফ্লেট সাৰফেসত টেবুলৰ ওপৰত ধুনীয়াকৈ থৈ ল'লে তাৰ ওপৰত আপুনি দুটা আপোনাৰ চাব এটা চাৰিচুকীয়া উইন্ডো এটা থাকে এটা গোল উইন্ডো এটা থাকে সেই গোল উইন্ডোটোত আপোনালোকে 3 ড্ৰপ আপোনালোকৰ ইউৰিন চেম্পল দিব দিয়াৰ পিছত আপোনালোকে 3 পৰা 5 মিনিট সময় ৰ'ব লাগে কিট বিশেষে এই বস্তুটো ৱেটিং টাইমটো বেলেগ বেলেগ থাকিব পাৰে মই ইন জেনাৰেল কৈছো কিছুমান কিটত আপুনি চাব যে পিছফালে ইনষ্ট্ৰাকচনছ ভালদৰে লিখা থাকে সেইখিনি পঢ়িছলে আপোনালোকে বহুতখিনি কথা গম পাব কিছুমান কিটত লিখা থাকে যে 5 মিনিট পিছত চাব লাগে কিছুমানত লিখা থাকে 3 মিনিটৰ পিছত চাব লাগে গতিকে সেই বস্তুটো কিট বিশেষে ভেৰি কৰিব পাৰে সেই টাইমিংটো গতিকে 3 পৰা 5 মিনিটৰ পিছত আপোনালোকে চাব সাধাৰণতে 10 মিনিটৰ পিছত যেটো ৰিজাল্ট ওলাই সেইটো প্ৰযোজ্য নহয় সেইটো ফলছ নেগেটিভ বা ফলছ পজিটিভ আহিব পাৰে সো সেই 3 পৰা 5 মিনিটৰ পিছতে আপোনালোকে চাব এই বস্তুটো আৰু ভালদৰে চাই ল'ব পিছফালে ইনষ্ট্ৰাকচন যে আপুনি যেটো কিট কিনিছে হেতুত কিমান সময়ৰ পিছত চাব লাগে সো হেতু সোৱাৰ পিছত কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব পাৰে আমাৰ 3 টাইপৰ ৰিজাল্ট আহিব পাৰে এটাটো হ'ল আপোনাৰ এডালহেচিন আহিছে মানে কি আপোনাৰ শৰীৰত সেই LH সিক্ৰেশন যেটো LH হৰমনৰ সিক্ৰেশন আৰম্ভ হয় পিটুইটাৰী গ্ল্যান্ডৰ পৰা হেতু আৰম্ভ হোৱা নাই সো তেতিয়া কি কৰিব লাগিব তেতিয়া আপুনি আকৌ ৰিপিট কৰিব লাগিব আৰু সেকেন্ড হ'ল আপোনাৰ এডাল আপোনাৰ ডাঠকে আহিছে এডাল আপোনাৰ পাতলকে আহিছে ইয়াতে T আৰু C বুলি থাকে যে C টোত আপোনাৰ এডাল আহিলে T টোত আপোনাৰ পাতলকে এডাল আহিছে হেতুত কি মিন কৰে তাৰ মানে কি হয় যে আপোনাৰ LH হৰমন যেটো সিক্ৰেশন আৰম্ভ হৈছে হেতু লাহে লাহে আৰম্ভ হৈছে কিন্তু হি পিক পোৱাগে নাই মানে একদম যেটো সাৰ্জ বুলি আমি যেটো কৈছিল যেটো কাৰ সময়ত আপোনাৰ ওভুলেশনটো মানে উইদিন 36 ঘণ্টাৰ ভিতৰত হ'ব সো হেতু পাবলৈ এতিয়াও সময় হোৱা নাই তেতিয়া আপুনি কি কৰিব লাগিব আপুনি আকৌ আগৰ দিনাখন মানে আকৌ আপুনি নেক্সট দিনাখন হেতু ৰিপিট কৰিব লাগিব আৰু থাৰ্ড ৰিপৰ্টটো হ'লকে আপোনাৰ দুইটা একদম সমান যিডাল আপোনাৰ কন্ট্ৰোলৰ ৰঙৰ ডাঠটো যিমান হয় টেষ্টৰটো সিমানে আপোনাৰ ডাঠ ওলাইছে সো হেতুত কি বুজায় যে আপোনাৰ শৰীৰত LH হৰমনৰ চাৰ্জ আৰম্ভ হৈ গৈছে পুৰা হৈ গৈছে গতিকে আপোনাৰ এই নেক্সট এদিন আবা দুদিনৰ ভিতৰত আপোনাৰ ওভুলেশনটো কমপ্লিট হ'ব আৰু সেইখিনি সময় আপোনালোকৰ সবতছে ইম্পৰ্টেন্ট সময় আৰু ফাৰ্টাইল পিৰিয়ড আৰু সেইখিনি সময়ত আপোনালোকে শাৰীৰিক মিলন কৰিলে সবতছে বেছি আপোনাৰ ফল পাব সো এই ওভুলেশন কিটটো কৰাৰ আগতে কিছুমান কথা আপোনালোকে মনোযোগ দি সহকাৰে ল'ব লাগে যে এই টেষ্টটো কিহৰ ওপৰত ডিপেন্ড কৰে এই টেষ্টটো ডিপেন্ড কৰে আপোনাৰ ইউৰিনত পেছাবত যেটো LH হৰমন আছে হেতুৰ কনসেন্ট্ৰেচন হেতু কিমান গাঢ় হৈ আছে হেতুৰ ওপৰত ডিপেন্ড কৰে গতিকে যদি আপুনি এই টেষ্টটো কৰাৰ আগতে বহুত পানী চানি খাই লয় কি হ'ব আপোনাৰ যেটো পেছাব হয় যেটো ইউৰিন হয় হেতু পনিয়া হৈ যাব পনিয়া হলে কি হ'ব যেটো LH হৰমনৰ আপোনাৰ মাত্ৰা থাকিব লাগে যেটো আমাৰ ডিটেক্ট হ'ব লাগে ওভুলেশন কিটটো হেতু এনেও আপোনাৰ কিছুমান নেগেটিভ হ'ব পাৰে বা পাতলকে আহিব পাৰে গতিকে ফলছ এটা আপোনাৰ ৰিজাল্ট এটা পাই যাব হয় নে নহয় গতিকে কি কৰিব যে এই টেষ্টটো কৰাৰ আপুনি 2 ঘণ্টা মানৰ ভিতৰত খুব বেছি পানী চানি নাখাব বলে একেলগে 1.5 গিলাস 3 গিলাস মান পানী খাই দিলো হেনুকা নকৰিব 2 ঘণ্টা মানৰ আগতে আপুনি পানী চানি যি খাই হেবিলাক আজৰি হৈ ল'ব তাৰ পিছত আৰু আপুনি পানী চানি নাখাব বা জুলিয়া কিবা আপোনাৰ যদি খাদ্য বস্তু গ্ৰহণ কৰিব বুলি ভাবিছে সেইখিনিও নকৰাই ভাল যাতে আপোনাৰ ইউৰিনৰ কনসেন্ট্ৰেচনটো LH হৰমনৰ ঠিকে থাকে আৰু এটা কথা লগতে কৈ যাওঁ যি সকলৰ খুব বেছি ইৰেগুলাৰ সাইকেল হয় তেওঁলোকৰ কি কৰিব পাৰে আপুনি যেটো শৰ্টেষ্ট আপোনাৰ সাইকেল লেংথ ধৰি লওক আপোনাৰ কেতিয়াবা একদম কম সময় কম সাইকেল যেটো হ'ল সাপোজ আপোনাৰ খুব কম সাইকেলটো হ'ল 28 দিনীয়া একদম হাইয়েষ্ট সাইকেলটো হ'ল বলে আপোনাৰ 40 দিনীয়া তেতিয়া আপুনি কি কৰিব এভাৰেজ ললে কেতিয়াবা আপোনাৰ মিস হৈ যাব পাৰে 3 মাহৰ যেটো এভাৰেজৰ কথা মই কৈছো তেতিয়া আপোনাৰ ওভুলেশন টাইমটো মিস হ'ব পাৰে তেতিয়া আপুনি যেটো শৰ্টেষ্ট সাইকেল হয় যেটো মই 28 দিনীয়া বুলি এক্সাম্পলৰ মানে এটা উদাহৰণৰ কাৰণে ক'লো সো হেতু হিচাপত আপোনালোকে ক্যালকুলেট কৰিব যাতে আপোনাৰ শৰ্টেষ্ট সাইকেলটো যদি আপোনাৰ হয়গে ওভুলেশনটো যাতে এটো বস্তু মিস নকৰে ঠিক আছে তো এতিয়া আমি জানো আহক যে ওভুলেশন কিট ব্যৱহাৰ কৰিলে আপুনি গম পালো যে বলে ওভুলেশন হবৰ সময় হৈছে তথাপি বলে প্ৰেগনেন্সি নহয় এটা কথাটো কি কাৰণটো কি আসলতে কি হয় জানানে ওভুলেশন কিটটো আমাক কয় যে ওভুলেশনটো হ'ব সময় হৈছে এইটো কিন্তু গ্যাৰান্টি নকৰে যে সঁচাকে ওভুলেশন হ'ল ওভুলেশনৰ সময়ত যিখিনি শৰীৰত চেঞ্জেস আহিব লাগে সেইখিনি হি ডিটেক্ট কৰে কিন্তু যে সঁচাকে যে একটো ৰিলিজ হৈছে মই যে ওভেৰিয়ান সিস্টটো এটা ভিডিও এটা বনাইছিলো হেতু এবাৰ চাবচোন তাতে মই কৈছিলো যে লুটিনাইজ আনৰাপচাৰ্ড ফলিকল আপুনি কি জানে এই বহুত দাঁত ভঙা নাম ইমান বেছি মন নকৰিব খালি বস্তুটো বুজিব চেষ্টা কৰক একটো কেতিয়া ফৰ্ম হয়
এগটো লাহে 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 যেতিয়া ডাঙৰ হ'ব এই আমাৰ শৰীৰত যে কেতিয়াবা বাৰ্ণ হ'লে মানে পুৰিলে চুৰিলে জোলা ফুটে বুলি যে আমি কওঁ অসমীয়াত সেই জোলা ফুটাৰ নিচিনা এটা বাবল এটা ফৰ্ম হয় অভেৰিটোৰ সাৰফেসত মানে ওপৰৰ এৰিয়াত সো সেই বস্তুটো কি হয় কেতিয়াবা নৰ্মেলি তো সি ফাটি যাব লাগে ওভুলেশনৰ সময়ত সি ৰাপচাৰ হ'ব লাগে বুলি আমি কওঁ ফাটি যাব লাগে ফাটি যোৱাৰ পিছত কি হয় এগটো ৰিলিজ হ'ব লাগে এগটো ৰিলিজ হৈ পেলাই ওভুলেশন হ'ব লাগে কিন্তু কেতিয়াবা কি হয় সেই বস্তুটো ফাটি নাযায় পেলাই সি তাতে ৰখাই থৈ দিয়ে এগটো ট্ৰেপ কৰি থৈ দিয়ে হেতুকে আমি কওঁ লুটিনাইজ আনৰাপচাৰ্ড ফলিকল এটো এটা ফাংচনেল সিস্ট অফ ওভাৰিৰ ভিতৰটো পৰে এটা নৰ্মেল ওভাৰিয়ান সিস্টৰ ওপৰত সো হেনেকুৱা ধৰণৰ কিছুমান কাৰণ আহিব পাৰে যেটো কাৰণে হয়তো আপোনাৰ ওভুলেশন বুলি দেখুৱাইছে কিন্তু আপোনালোকে একেলগে মিলন কৰাৰ পাছতো আপোনালোকৰ গৰ্ভৱতী হোৱা নাই আৰু এটা হ'ল পিচিওডি ক্ষেত্ৰত পিচিওডিৰ মহিলাসকলৰ গাত কি হয় এই এলএইচ যেটো হৰমন আছে হেতু এনেই বহুত বাঢ়ি থাকে সো ফলস পজিটিভ আহিব পাৰে আপুনি বলে যেতিয়াই কৈছে তেতিয়াই পজিটিভ ৰিজাল্ট নিচিনা পালে সো হেনেকুৱা ধৰণৰ কিছুমান খেলিমিলি আহি যাব পাৰে আৰু কিছুমান এন্টিবায়োটিক্সৰ কাৰণেও হয় আৰু কিছুমান আপোনাৰ যদি ফাৰ্টিলিটিৰ কাৰণে আমি কিছুমান মেডিচিন দিওঁ কিছুমান হৰমনৰ ইনজেকচনো দিওঁ ওভুলেশন ইন্ডাকচন বুলি পিছত আৰু এটা হেতু ভিডিও বনাম ইনফাৰ্টিলিটি ট্ৰিটমেন্টৰ কাৰণে আমি কিছুমান মেডিচিন দিওঁ আপোনালোকৰ গৰ্ভৱতী কৰাত সোনকালে সহায় কৰিবৰ কাৰণে এগটো ৰিলিজ হ'বৰ কাৰণে কিছুমান আমি মেডিচিন দিওঁ সেইবিলাক যদি আপুনি ব্যৱহাৰ কৰি আছে তেতিয়াও সেই ওভুলেশন কিটটো কেতিয়াবা খেলিমেলি ৰিজাল্ট আহিব পাৰে বা যদি কিবা কিডনি প্ৰবলেম আছে আপোনাৰ বা বয়স আপোনাৰ 40ৰ ওপৰ হৈছে বা খুব ডিহাইড্ৰেচন হৈ আছে বলে যেনেকৈ আপুনি পানী বেছি খালেও বস্তুটো বেছি বেয়া হ'ব পাৰে মানে ফলস পজিটিভ বা নেগেটিভ আহিব পাৰে ঠিক তেনেদৰে যদি আপুনি বহুত দেৰি পানী খোৱা নাই একদম ডিহাইড্ৰেচন হৈ গৈছে আপোনাৰ ইউৰিনটো পেছাবটো একদম কনসেন্ট্ৰেটেড হৈ গৈছে বেছি ডাঠ হৈ গৈছে তেতিয়াও আপোনাৰ ফলস পজিটিভ আহিব পাৰে কাৰণ হৰমনৰ মাত্ৰাটো বেছি হৈ যাব তাতে কনসেন্ট্ৰেটেড হৈ গ'ল নহয় ইউৰিনটো সো হেনেকুৱা কিছুমান কাৰণ থাকিব পাৰে যেটো কাৰণে আপোনাৰ ওভুলেশন কিটটোৱে ফলস পজিটিভ বা ফলস নেগেটিভ ৰিজাল্ট দেখুৱাব পাৰে আৰু এই ওভুলেশন কিটটো ব্যৱহাৰ কৰাৰ সময়ত এটা কথা মনত ৰাখিব যে এইটো এটা পদ্ধতি এটাহে যেটোৱে আপোনাৰ ওভুলেশন টাইমটো জানাত সহায় কৰে তাৰ লগতে যদি আপোনালোকে বেলেগ কিটা গোটেই পদ্ধতিবিলাক একেলগ কৰি পেলাই কম্বিনেশন মেথড বুলি আমি যিটো কওঁ কম্বিনেশন যিবিলাক আপোনাৰ শৰীৰৰ পৰা আপোনাৰ কিছুমান যেটো সিগনেল আহে যেনে বেজেল বডি টেম্পাৰেচাৰ কথা মই ক'লো যেনেকৈ আপোনাৰ সেইখিনি সময়ত ভেজাইনাদি যিখিনি সিক্ৰেচন ওলায় সেইখিনি অলপ বেছি পিছল নিচিনা হয় কণীৰ বগা অংশৰ নিচিনা হয় সেইখিনি সময়ত কিছুমান আপুনি যদি মন কৰে আপোনাৰ শৰীৰৰ যিবিলাক সিগনেল সেইবিলাক যদি আপুনি মন কৰে লগতে আপোনাৰ ব্ৰেষ্টত পেইন আহিব পাৰে সো এই গোটেইবিলাক বস্তু একেলগে ধৰি পেলাই লগতে আপুনি ওভুলেশন কিটটো যদি ইউজ কৰে তেতিয়া দেখা যায় যে আপোনাৰ যেটো প্ৰেডিকচন ৰেট ওভুলেশন হোৱাৰ হেতু বহুত ক্ষেত্ৰত দেখা যায় যে আপ টু 97% বা 99% পজিটিভ ৰিজাল্ট দেখা পোৱা যায় সো আশা ৰাখিছো ওভুলেশন কিটৰ ওপৰত যিমানখিনি জানিব লগা আছিল মই সকলোখিনি আপোনালোকক ক'লো আজিলৈ আহিছে তেনেহলে অতি সোনকালে আকৌ লগ পাম নমস্কাৰ